তেওঁলোকৰ ক্ষেত্ৰততো হাইকোর্টে কোনো ধৰণৰ বাধা নিষেধ আৰোপ কৰা নাই হাইকোর্টত কেছটো হৈছে গ্ৰেছমাৰ্ক পোৱা হকলক লৈ পলে গটিকে গ্ৰেছমাৰ্ক যি হকল নহুৱা কৈ যি হকল নিৰ্বাচিত হৈছে তেওঁলোকৰ ক্ষেত্ৰত তেওঁলোকৰ নিযুক্তি প্ৰক্ৰিয়াক লৈ তো কোনো চেলেঞ্জ কৰা নাই গটিকে এটো ইমপ্লাইড যে তেখেত হকলৰটো মানে জেনে ধৰণে হে নিয়মিত প্ৰক্ৰিয়াত আগবাঢ়িব আজি কোনোবাই কৈছে যে আমি এই ক্ষেত্ৰত নিচ্ছুক মানে কি এটো আগতীয়াকৈ আমি কোনো কথা কোৱাৰ প্ৰয়োজনেই নাই কাৰণ তেওঁলোকৰ ক্ষেত্ৰত যিসকলৰ গ্ৰেছ মাৰ্ক নোহোৱাকৈ যিসকলে নিযুক্তি লাভ কৰিছে তেওঁলোকৰ ক্ষেত্ৰত হাইকোৰ্টৰ পৰা কোনো নীতি নিৰ্দেশনা নাই হাইকোৰ্টৰ নিৰ্দেশনা আছে গ্ৰেছ মাৰ্ক পোৱাসকলক লৈ পেলাই সেইখিনি তেওঁলোকে পুনৰ বিবেচনা কৰিবৰ কাৰণে কৈছে যদি এইটোও কৈছে ইফ উই কনচিডাৰ ইফ শব্দটো আছে যদি আমি সেইটো সেইধৰণে বিবেচনা কৰোঁ মূল বিতৰ্কটো আছে যে গ্ৰেছ মাৰ্কৰ ক্ষেত্ৰত গ্ৰেছমাৰ্ক আমি যেতিয়া দিছিলোঁ এটা মিছগিভিংছ হৈছে যে আমি ৰিজাল্ট আগতে দিছোঁ পিছত গ্ৰেছমাৰ্ক দিছোঁ বুলি সেইটো শুদ্ধ নহয় আমি ৰিজাল্ট দিওঁতে গ্ৰেছমাৰ্কটো তেতিয়াই সন্নিৱিষ্ট কৰি দিয়া হৈছিল ৰিজাল্ট এবাৰেই দিয়া হৈছিল ৰিজাল্ট দুবাৰ দিয়া হোৱা দুটামান কুৱেশ্যনক লৈ পেলাই যি তাৰ শুদ্ধ উত্তৰ কি হ'ব সেইটোক লৈ পেলাই যিহেতু বিশেষজ্ঞ সমিতিক দিছিলোঁ সেইটো পিছত সন্নিৱিষ্ট হৈছিল গতিকে ৰিজাল্ট গ্ৰেছমাৰ্ক দিয়াৰ আগত এটা ৰিজাল্ট গ্ৰেছমাৰ্ক দি পেলাই পিছত এটা ৰিজাল্ট এই তথ্যটো শুদ্ধ নহয়